কেনেকৈ কোৱিন কোৱিন ইউনিভাৰ্চেল পাছ চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰি সেইটো দেখুৱাম। চ' চাই যাব ভিডিঅ'টো শেষলৈকে। লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। হোৱাটছআপ গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আজি বিশেষ ব্লগ নহয়, মই যোৱা বছৰ বহুত জেগা ফুৰিলোঁ আৰু বিভিন্ন জেগা ঘূৰিছোঁ, কিন্তু ব্লগ বনাবলৈ ইচ্ছা নাই আৰু এদিন ব্লগ নবনাওঁ। মই আপোনাৰ মাৰ্চৰ আগে আগে তিনিটামান ব্লগ পাব। এটা ফাৰ্ষ্ট হ'ল মৃত্যুঞ্জয় ব্লগ, আৰু ছেকেণ্ড হ'ল নেগেটিং, আৰু থাৰ্ডটো আপোনাক কৈ যাম। কাৰণ মই মন্দিৰ বহুত ফুৰিলোঁ এইবাৰ আপোনালোকৰ ঘৰত। কেনেকৈ কোৱিন কোৱিন ইউনিভাৰ্চেল পাছ চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰি সেইটো দেখুৱাম। চ' চাই যাব ভিডিঅ'টো শেষলৈকে। লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' হেল্ল' গাইজ, পোনপ্ৰথমে আপোনালোকে আপোনালোকৰ ব্ৰাউজাৰলৈ যাব লাগিব। মই ডাউনলোড কৰি দিছোঁ, তাত আপোনালোকে মাৰিব লাগিব ইউনিভাৰ্চেল পাছ কোৱিন। এইটো ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব ইয়াত আগবাঢ়ি যাব। ইয়াত আপোনালোকে ক্ৰোম বাজাৰত বা গুগলত চাৰ্চ মাৰিলে ইউনিভাৰ্চেল পাছ পাই যাব। বাৰু মই ৱেবছাইটটো লিংকটো ডিছক্ৰিপশ্যনত দি দিম। এনেকৈ ওলাব পেজখন। ৰেজিষ্টাৰ ফ্ল' এষ্টাব্লিছ আপোনালোকে তিনি নম্বৰ অপশ্যনটো দিব, চিটিজেন বুলি নাগৰিক। আৰু ইয়াত লগ ইন কৰিবলৈ মোৰ বিশেষ লগ ইন কৰাই আছে, সেইটো কৰিব নালাগে। চ' আপোনালোকে তলৰ ইউনিভাৰ্চেল পাছপৰ্ট ডাবল ভেকচিন চিটিজেন এইটো ক্লিক, এইটোত মাৰিব আপোনালোকৰ নাম্বাৰটো, অ'টিপিটো আহিব আৰু অ'টিপিটো টাইপ কৰি দিব। এইটো দেখাই আছে তলত ভিউ পাছ, মই কৰিছিলোঁ সেইকাৰণে ভিউ পাছ দেখাই আছে। অ'টিপিটো আহোঁতে অলপ সময় লাগে দেখিছে, আৰু ইয়াত ডাউনলোড কৰিব পাৰি। আগতে ওলাই থৈছিলোঁ, ডাউনলোড হৈ যাব। আৰু চেঞ্জ ফটো কৰিলে চেঞ্জ ফটো কৰিব পাৰে। চ' সেয়াই, যদি ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব।